হেৰি বাইদেউ, আপোনাৰ এই কণীৰ পইচাটো দিয়া নাই যে বহুত দিন হ'ল। আপুনি যে লৈ গৈছিল কণীৰ পইচা, আপুনি পইচা দিয়াত ইমান কিয় লেতেৰা, পইচাবিলাক দিয়াত আপুনি কিয় ইমান লেতেৰা? আপুনি আগৰ বাৰো তেনেকুৱা কৰিছে। আমাৰ ধৰক আমাৰ কি বিবিৰ আপোনাৰ কি বন্ধনৰ গোট থাকেতো, পইচাতো আমি মাহিলা হিচাপত দিওঁ হা। তা আপুনি আমি কণীৰ পইচাবিলাকে দিওঁ, ঘৰখন চলি আছে। আপুনি পইচাটো দি দিয়ক, আপোনাৰ কি ভাল লাগিছে নেকি? ভাল লাগিছে দি চুমা এটাই দি দিয়ক আৰু, যদি কণীৰ পইচাটো দিব নোৱাৰে। হেল্ল' হেল্ল' মাইক টেষ্টিং, অ'কে মাইক টেষ্টিং। সময় এতিয়া কিমান হয় চাবলৈ গম পাইনে? প্ৰায় 9:30, আৰু 9:30 মোক যে এই আপুনি দেখিছে ভাবিছে চাগে পানী চানি মাৰি মুখত পানী মাৰি কিনে বহিছোঁ। পানী নহয় এইবিলাক ঘাম। ভিডিঅ' এটা বনাবৰ কাৰণে ইয়াতে মানে কি হয়, ফেনটো দিব নোৱাৰি প্ৰথম কথা। যিটো লেভেলত ষ্টুডিঅ'ৰ ভিতৰত গৰম, তাতে লাইট ফাটি যায় বা ইয়াতে ফাটি যায় সঁচাকৈ। হয় কি যি নহওক, এনেকৈ যদি আপোনালোকে মৰম দি থাকে তেতিয়াহ'লে ফাটিকিলেও মানে ফাটি থাকিব মন যায়, মানে কষ্ট কৰি থাকিব মন যায়। যদি আপোনালোকে মৰম ভাল পোৱা দি থাকে আপোনালোকে সৰুবৰ কাৰণে, সেইখিনি কৰিব পাৰি, এইটো একদম সৰু কথা। এতিয়া কথাটো এনেকৈ ধৰণৰ, আপোনালোকে গম পায় নতুন ছিৰিজ আৰম্ভ কৰিছোঁ ডে টু উইথ চেলিব্ৰিটি। কিন্তু আপোনালোকে নাভাবিব যে ধৃতি মানে এতিয়া প্ৰেংকল নকৰা নকমকৈ দিব নেকি। এটা কথা মন ৰাখক, বাঘে টেষ্ট চেঞ্জ কৰিবৰ কাৰণে মাজে মাজে শিয়াল ধৰি খাব পাৰে, হাঁহ ধৰি খাব পাৰে, পাৰা ধৰি খাব পাৰে, কিন্তু হৰিণা লাগবয়ে। তেনেকৈ মোকো প্ৰেংকল লাগবয়ে, গম পাইছে? মাজে মাজে টেষ্ট দুই এটা কৰি থাকিবও লাগিব, হয়নে নহয়? এটা বস্তু খাই থাকিলে কেতিয়াবা গেষ্টিক হৈ যাব পাৰেতো। চ' সেনেকুৱা ধৰণৰ কথা, বাকী আজি এই মস্ত ৰাতিখন এটা ধুনীয়াছে প্ৰেংক কল কৰিব গৈ আছোঁ। মোৰ এটা প্ৰেংক কল বহুত বেছি ইনষ্টাত ভাইৰেল আছে, বাইদেউ মাটিটো পেলাম নেকি, সেই প্ৰেংক কলটো। তো সেই প্ৰেংক কলৰ আধাৰত বহুত দিন কৰা নাই। চ' আজি ভাবিছোঁ অকণমান কনচেপ্টটো চেঞ্জ কৰি লওঁ, যদি তেনেকৈ কৰোঁ ধৰাত পৰি যাব পাৰোঁ ইনষ্টাগ্ৰামৰ গাৰ্গিল লগত, বহুত বেছি ধুনীয়া হয় তাই। তো হাঁ, চেনি প্ৰেংক কল নহয়, কিন্তু এটা ধুনীয়াকৈ কণী বেপাৰী হৈ প্ৰেংক কল কৰিম। আজি মাটি বেপাৰী হৈ নহয়, কণী বেপাৰী হৈ কিনে আজি এই ধুনীয়া কণী প্ৰেংক কলটো মানে পলক আৰম্ভ কৰোঁ। হেল্ল' হেল্ল' মই ৰাণা কৈছোঁ দক। হেৰি বাইদেউ, আপোনাৰ এই কণীৰ পইচাটো দিয়া নাই যে বহুত দিন হ'ল। আপুনি যে লৈ গৈছিল কণীৰ পইচা, এইটো চন্দিকা নহয় নেকি? আমি ধুবুৰীৰ পৰা কৈছি। নহয় আপোনাৰ যে আমি ঘৰত দি থৈ আহে মুৰ্গী, মুৰ্গীৰ বৈ আমি কণীটো, আপুনি দেখোন নিজে কৈছিল কি আপুনি পইচাটো বোলে অনলাইন মাৰি দিব। 14 দিন হৈ গ'ল দেখোন, পইচাটো আপুনি দি আপোনাৰ আপোনাৰ কি মাই দিছিল নেকি, আম্মাই দিছিল চাগে? সুধি চাওঁছোঁ আপোনাৰ, মই কৈছোঁ দিয়ক ৰাণা ৰাণা, আপোনাৰ যে কণী লৈ যাওঁ, আপোনাৰ কি এইবিলাক লৈ লৈ যাওঁ থাকে যে আপোনাৰ ঘৰুৱা বস্তুবিলাক, আপুনি পইচা দিয়াত ইমান কিয় লেতেৰা, পইচাবিলাক দিয়াত আপুনি কিয় ইমান লেতেৰা? আপুনি আগৰ বাৰো তেনেকুৱা কৰিছে। আমাৰ ধৰক আমাৰ কি বিবিৰ আপোনাৰ কি বন্ধনৰ গোট থাকেতো, পইচাটো আমি মাহিলা হিচাপত দিওঁ হা। তা আপুনি আমি কণীৰ পইচাবিলাকে দিওঁ, ঘৰখন চলি আছে, আপুনি পইচাটো দি দিয়ক। আপুনি পইচাটো দিয়ক, আমি দোকানতে আছে, আমি তো ঘৰত যাব, আমি কি পইচাটো হ'লে ভাল হয়, আজি বেপাৰ বাণিজ্য একদম বেয়া। কণীৰ পইচাটো কণী আপুনি যখন কৈছিলে, আপুনি এবাৰ যে কৈ পঠাইছিল বাহুবলী কণী লাগব বুলি, আপোনাক এইটো নাম্বাৰত আছে, আপুনি পইচাটো দি দিয়কচোন। ইটা নাই দিয়ক, ফোনটো লাগি থাকোঁতে দিয়ক,
আমি দোকান বন্ধ করবা বলছি, আপনি দিলে ভালো হয়, আমি যাব বলছো মানে ঘরত, বিবিপন করে আছে, আপনি মানে কি পয়সা তো দিলে ভালো হয়, কালি বন্ধন আছে। আপনি কণী তো খাইছে, সেইটো পইচা নাছিলে, এতিয়া বাকিলে আনিলো, এতিয়া কেনেকে দিওঁ, কেইদিনমান ৰব নোৱাৰিব, কেইদিনমান ৰব নোৱাৰিব, 14 দিন হল দেখোন বাইদেউ, আগৰ পইচাখিনিও আপোনাৰ জমা হৈছে, তো এতিয়া দিলে আমি কি অলপ সুবিধা হয়। আপুনি ধুবুৰী ন? বহুত দূৰৰ পৰা আনোগে আকৌ মই, বাকী মই ধুবুৰী। আপনার কি এইটা কি একরতা নাম্বার আপনার? দেখুন এইটু আপনার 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 নাম্বার এইটু দেখুন, আপনি দিয়েছিল ঘর, আপনি নহয় নাকি? যদি নহয় আপনি কক না, ভুল জায়গা লাগছে দাদা। কোত লাগছে? বহুত দূর লাগছে না, আমি কোন দিন পয়সা আনবা যাম, আপনি কোত লাগছে সেইটু কক। গুয়াহাটি আহিব লাগিব আপনি। গুয়াহাটির পর আমি তো কোনি দিয়া নাই, আপনি দি থৈ যাওক কণী, যদি আপনি গুৱাহাটী কেলাই গৈছে আপনার পয়সাটো দিয়ক, হয় কণীকেইটা আমাক দিয়ক, আমার আমি এনেকে দহি নয় ব্যাপার আমার নজলে, আপনি কি এখানে জানব লাগে? আপনি সঁচাকে কণী ব্যাপারী না এনে কিবা করে আছে বাৰু? কণী আছে আমার, শাক আছে, গোটাই আমি গোটাইখিনি ঘর, মুরগি বিক্রি করো আমার, সব আছে, আমার বাইটিতে মাটির কামগুলা করে, আপনার ঘরত দেখুন আমি মাটি পেলাইছিল বিল্ডিং বরাওতে বাইদেউ। কি করি আছে কণি মুখ, আপনি আপনার কি কণির মুখতে আছে নাকি? আপনি কোক কিবা এটা, আপনি কি পয়সা নিদিয়ে কিবা নিদিয়ে, আপনি এনেকে নহয় না বাইদেউ। আরে আপনি পয়সা তো দিয়ক, পয়সা নাই দাদা। তা কণি কেলাই নিলে আপনি? এইটো ধাৰলৈ নিছিলোঁ আপোনাক কেইদিনমান পিছত দিয়ে, আপুনি বাকী দোকানৰ হেৰিয়ত লিখি দিয়ক খাতাত। এনেকে নচলে নহয়, বিজনেছ এনেকে চলাব লাগিব, আপুনি কাষ্টমাৰটো ধৰি ৰাখিব লাগিব ন, এনেকে আপোনাৰ আপনার আপনার এনেকে তো অসুবিধা হবো নয় বাইদেউ, আপনার কালি আমি বন্ধ নব কেনকে পয়সা দিম, আপনি কই থই গেছিল গে এটা সপ্তাহ দিব বলি। আপনার কি এটা আমাকে বিজনেস শিখাব নাকি বাইদেউ? আমার পয়সা তো দিয়ে দিয়ক, আপনি আপনি যাই ঘর যাই, আপনি আপনি পয়সা তো দিয়ে দিয়ক। আপনি খং কেলে কইছে? আপনাকে ভাল কথাই কইছো, আপনার মাত তো কিন্তু একদম সুন্দর আছে রে, এটা কিন্তু আমি আমি কইছো আপনার। লগাম আগতে খুড়ি, এইটো নাম্বারে খুড়িক ফোন করলে লগাই দিম, বন্ধন গোট পয়সা খুঁজবলে আহি লাইন মারি চাবলে। হাই নাকি লাইন মারিছে? লাইন মানে কি আমার নাম একটা আছে কিন্তু সেইবিলাক বাদ দিয়ক, কইনের পয়সা তো কিতা কেইটান পাম আমি দেখতো কক, আপনি কালি রাতিপর ভাগত দিয়ে দিয়ক বন্ধনের, আমি হেরিতো মারি দিব পারিম। আপনি আগে লাইনে মারিছিলে শুন, আপনার কি ভাল লাগিছে নাকি? ভাল লাগিছে দি সোমা এটাই দি দিয়ক আৰু, যদি কইনের পয়সা তো দিব নোৱাৰে। আপনি কলে আপনি কেনে ভাল লাগিছে, আমি আমি কৈ দিলোঁ আপনাৰ, আপনি কলে আপনি সোমা খুজিব নি এনেকে দি দিব পাৰে, এবিলা ফ্রি বস্তু, আকো নাই চলি যায় আপনার, এনে কি কি আছে আৰু, আকো নাই দিয়ক দিয়ক, আপনি এনে ধেমালি কৰিলো, এই পয়সা তো দিয়ে দিব আপনি মানে কাইলৈকে, হ্যাঁ দিব নাকি? নহয় নহয় আপনি সুমা তো দিব মানে, এই তো দিব নাকি? এই তো সেকেন্ড তো লাগে, আপনি কলে যে মাত্র কি কলো এই সেইটোৱে, মই একো দিম বুলি কোৱা নাই, মই ভাল লাগিছে বুলিও কোৱা নাই, আপুনি সুধিছে মই অঁ বুলি কৈছো, আপুনি ডাইৰেক্ট সোমাই খুজিলে নহ'ব নহয়, এতিয়া কণীকেইটাতকৈ দামী বস্তু হৈ যাব ন? আচ্ছা দামী বস্তু নেকি, দিয়ক হ'ব দিয়ক, কি দিব হে কি হ'ব দিয়ক,
আপনি কি কথা পাতি যাব ইচ্ছা করেছে? আপনার ভাল লাগছে নাকি? দেখতে দিয়ক, কিবা এটা দিয়ক, মানে হে আর পয়সাটো কেতিয়া দিব? পয়সাটো পয়সাটো কেইদিনমানৰ পিছতহে দিম। তাৰ চুমাটোৱে দি দিয়ক, একো নাই দিয়ক, একবাৰে কওক। তে হেৰি, মই দোকানৰ পৰা ঘৰত যাব ওলাইছোঁ দেই, আপোনাক ৰাতি এবাৰ ফোন কৰিম। এনেই মানে হে আৰু দিয়ক। ঠিক আছে দিয়ক, বৰ সুন্দৰ মাত দেই আপোনাৰ, দিয়ক, ধন্যবাদ। এটা কথা বোলে গম পাই নে, তাই গম পাইছে এই কেছটো? গম পাক নাপাক, মই কিন্তু এটা কোনোবা এদিন সঁচাই প্ৰেচাৰ উঠি কিনে ধলিম পাই খাম দেখিছিল নে? কেমেৰাত আইফোনত একদম ফিল্ড আছিল দে লাগি কিনে, কষ্টখিনি আপোনালোকে দেখা নোপোৱাই যায়। এই গৰমত এনেকৈ মই বস্তুবিলাক মিলাব নোৱাৰি, একদম সাংঘাতিক, কিন্তু আজি খাতাৰনাক লাগিছে। কিন্তু মাটি বেপাৰীটো হম বুলি ভাবিছিলোঁ, মাটি বেপাৰীটো কমন হৈ গ'ল, এইটো কৰা গ'ল অলৰেডি। চ' এতিয়া তাইটো গম পাইছে এইটো নৰ্মেল, একো ডাঙৰ কথা নহয়, তাই গম পাইছে। হয় কোনোবা লগৰ বুলি ভাবিছে, প্ৰেংকল বুলি ভাবিলেও কোনোবা লগৰ বুলি ভাবিব পাৰে। চ' কৈ দিওঁ নেকি? দিয়ক, তুমি তুমিতো গম পালাই, কিন্তু কি ক'ম আৰু, প্ৰেংকলে চলি আছিল দিয়া। তুমি ইমান ধুনীয়া কৰি কথা পাতি কিনি পাতি আছা, মোৰ মানে এনেকুৱা লাগিল যে ধৰাতে পৰিলোঁ আধাতে। হেল্ল' গম পাই, মানে তুমি ভিডিঅ'টো চালে গম পাবা ল'বা কেনেকুৱা অৱস্থা হৈছে ইয়াতে গৰমত। কিয় সেইটো হয়, কিন্তু সেই আৰু কেতিয়াবা সেনেকুৱা দোকানী পতি যায় মানে, তোমাৰ এনেকুৱা মাত চাত শুনি পালে মানে, সেইটো এটা হয় এক্সপিৰিয়েঞ্চ নাই বাৰু। কিন্তু তোমাৰ এইটো ৰেকৰ্ড হৈছিল, কেমেৰা হৈছিল, দিবতো পাৰিম আৰু তুমিও চাবা ভিডিঅ'টো। আচলতে মই প্ৰেংকল কৰোঁ এক্টৰ এক্ট্ৰেছ গোটেইখিনি বা ইউটিউবাৰ ইনষ্টাগ্ৰামৰ সকলো কাকোৱে নেৰোঁ মানে মই। তে তুমি এইটো এইটো ভিডিঅ' চাবা, অকণমান শ্বেয়াৰ তেয়াৰ কৰি দিবা তোমাৰ তাতে। বাকী দুই নম্বৰটো, অ চৰি, মানে এক নম্বৰটো পে'মেণ্টটো কৰি দিলে হ'ল, কণী চনী লৈ যায়, আপুনি পইচাটো দিয়া নাই। একদম ঠিক আছে দিয়া। বাকী বহুত ৰাতি হ'ল, তোমাৰ প্ৰেংকলটো এনেকুৱা টাইমত কৰিয়ে পোৱা নাই মই, গধূলি টাইমতে কৰোঁ। অ দিয়া দিয়া ঠিক আছে, নাতে চাবা ভিডিঅ'টো। দিয়া গুড নাইট, গুড নাইট, গুড নাইট। বাকী দুই নম্বৰটো অ দিয়া। হ'ব দে, ইয়াৰ চেনি দিব নোৱাৰো ইয়াতকৈ। বাই বাই আপোনালোকক, প্ৰেচাৰ উঠিছে মোৰ তাতে সঁচাই, বাই বাই।